বহু চৰ্চিত বহু প্ৰত্যাশিত এখনি অসমীয়া কথাছবি মোৰ শেষ গান অক্টোবৰ মাহৰ 14 তাৰিখে অসমৰ ছবিগৃহত মুক্তি লাভ কৰিবৰ বাবে সাজু হৈ উঠিছে এই নতুন কথাছবিখন উল্লেখযোগ্য যে প্ৰতিগৰাকী অসমীয়া চলচ্চিত্ৰপ্ৰেমী দৰ্শকে উপভোগ কৰিব পৰাকৈ নিৰ্মাণ কৰি উলিওৱা ছবিখন পৰিচালনা কৰিছে প্ৰবাল বৰুৱাই স্বনামধন্য গীতিকাৰ সুৰকাৰ বিজয় দুৱৰা প্ৰযোজিত মোৰ শেষ গানক যাতে দৰ্শকে সম্পূৰ্ণৰূপে আঁকোৱালি লয় তাৰ বাবে ছবিখনৰ কলাকুশলীসকল এতিয়া দিনে নিশাই ব্যস্ত প্ৰচাৰৰ কামত ইতিমধ্যে সাংস্কৃতিক নগৰী যোৰহাটৰ বিভিন্ন মহাবিদ্যালয়ৰ লগতে বিভিন্ন স্থানতো ছবিখনৰ অধিক প্ৰচাৰত কলাকুশলীসকলৰ লগতে অসমৰ অন্যতম সাংস্কৃতিক কৰ্মী সমীৰ ৰয়ে সহযোগিতা আগবঢ়োৱা দেখা গৈছে অহা 14 অক্টোবৰত মুক্তি পাবলগীয়া বহু চৰ্চিত বহু প্ৰত্যাশিত এখন মনোৰঞ্জনধৰ্মী ছবি মোৰ শেষ গান এইদৰে আমি আজি ইয়াৰ যোৰহাট বৰুৱাচালিস্থিত এই ঠাইডোখৰত আমি ইয়াৰ শুভাৰম্ভ কৰিছোঁ মোৰ শেষ গান 14 অক্টোবৰ বহুদিনৰ পৰা ৰাইজে আশা কৰি থকা এটি খুব ধুনীয়া ছবি আমাৰ স্বনামধন্য গীতিকাৰ সুৰকাৰ বিজয় দুৱৰাৰ দ্বাৰা প্ৰযোজিত প্ৰবাল বৰুৱা পৰিচালিত এখন ছবি আমাৰ ৰাইজৰ মাজলৈ আহিব আমি আশা কৰিছোঁ সমগ্ৰ অসমবাসীয়ে যাতে অসমীয়া ভাষাক নিজৰ ভাষা হিচাপে গৌৰৱ কৰি আমাৰ অসমীয়া ছবিসমূহ যাতে এই চিনেমা হললৈ চাবলৈ আহে আমি তাকে আশা কৰিলোঁ মোৰ শেষ গান আজি অসমবাসী ৰাইজে বহুত দিনৰ পৰা আশা কৰি থকা খুব ধুনীয়া মনোৰঞ্জনধৰ্মী ছবি মুক্তি পাইছে মুক্তি পাব অহা 14 অক্টোবৰত আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকলৈ অসমীয়া ছবিৰ প্ৰতি এইদৰে আপোনাৰ সন্মান প্ৰদৰ্শন কৰাৰ কাৰণে এগৰাকী আমাৰ ছাত্ৰীও আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ দুৱাষাৰ অনুভৱ কওক অসমীয়া ছবিৰ প্ৰতি যে আমাৰ নতুন প্ৰজন্মৰ এতিয়া মানে আগ্ৰহ কমি গৈছে এইটো কেনেকৈ তেওঁলোকে আগ্ৰহ বঢ়াব পাৰি হয় নমস্কাৰ খুব ভাল লাগিছে কিনো কওঁ নিজে এটাই কওঁ যে সকলোৱে যিদৰে মানে হিন্দী কুল ছবি বা ইংলিছ ছবি হয় দক্ষিণ ভাৰতীয় ছবিসমূহ যিদৰে ইমান গুৰুত্ব প্ৰদান কৰে বা চাবলৈ যিদৰে উদ্গ্ৰীব হৈ থাকে ঠিক সেইদৰে অসমীয়া কুল ছবিটো যদি সমান বা সমান ধৰণে যদি মৰম দিয়ে আৰু তেওঁলোকক যদি উৎসাহ দৰকাৰ তেনেহ'লে আশা কৰোঁ অসমীয়া কুল ছবিয়েও গোটেই ভাৰতবৰ্ষতে স্থান দখল কৰিব পাৰিব হয় হয় ধন্যবাদ ধন্যবাদ থাকিল আপোনাৰ অনাগত জীৱনৰ আমি ভৱিষ্যত উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ধন্যবাদ যোৰহাটৰ পৰা পুলক চুতীয়া ৰিপৰ্ট খবৰ লাইভ